নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে লাৰ্ণ ইন ইজি ৱে চেনেলটোলৈ মই স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'ত মই জিৰ'নো কেনেকৈ ওলায় সেই সম্পৰ্কে আলোচনা কৰিম। আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈ চাই যাব। ইয়াতে চাব আমি নাম্বাৰ অফ জিৰ'জনো কেনেকৈ নিৰ্ধাৰণ কৰিম। প্ৰথম, এইটো এটা নাম্বাৰ ছিষ্টেমৰ পাৰ্ট হয়, অৰ্থাৎ সংখ্যা প্ৰণালী এটা ভাগ হয় নাম্বাৰ অফ জিৰ'জ, ঠিক আছে? উদাহৰণৰ সহায়ত কেনেকৈ ওলিয়াই দেখুৱাই আছোঁ। প্ৰথম উদাহৰণ এটা লৈছোঁ, 1000 প্লাছ 100 প্লাছ, আমাৰ যদি সোধে এই 1000 প্লাছ 100 আৰু যোগ 10ৰ শূন্য টোটেল শূন্য কেইটা আছে, মুঠ শূন্য কেইটা আছে, তেতিয়া আপোনালোকে ক'ব যে তিনিটা আছে, দুটা আছে, ইয়াত এটা আছে, তিনি পাঁচ ছয়টা আছে, এইটো ৰং হ'ব, ছয়টা নাই নাই দেখুৱাই আছোঁ। হ'ব, এইটো যদি আমি যোগ কৰোঁ 1000 আৰু 10, এইটো শূন্য এক এক এক, কেইটা শূন্য, এটা আহিল, অৰ্থাৎ ইয়াৰ এনচাৰ হ'ব 1, ঠিক আছে? যোগৰ সেইটো যিটো মিনিমাম শূন্য হয় সেইটো সদায় নাম্বাৰ অফ জিৰ'জ, অৰ্থাৎ শূন্যৰ সংখ্যা এক, এটা শূন্য আছে মানে এক এনচাৰ, ছয় নহয় দেই, আন ইয়াত ছয়টা শূন্য পাব, বহুতো ছয় কৰি দিয়ে, ছয় নহয়। তেতিয়া আৰু কিছুমান উদাহৰণ আছে, মই দেখুৱাই দিছোঁ, নেক্সট স্লাইডত চাই থাকিব। ইয়াতে চাব আৰু এটা উদাহৰণ লৈ দিছোঁ মই, মই দেখো 35 পূৰণ 25 পূৰণ 12, ইয়াত আমাৰ শূন্যকেইটা আছে, যেতিয়া আমাৰ খেলোঁ ইয়াত শূন্য সংখ্যাকেইটা আমি কি কৰিম, প্ৰথম এই গোটেইকেইটা প্ৰাইম ফেক্টৰাইজেশ্যন, অৰ্থাৎ মৌলিক উৎপাদকীকৰণ, মৌলিক উৎপাদকীকৰণ কৰিম। মৌলিক উৎপাদন কি বস্তু, অলপ গোটেইকেইটা মৌলিক উৎপাদক ভাঙি দিম। 35 যদি ভাঙো কি কি ভাঙিব, 5 পূৰণ 7, হয়নে? আকৌ 25 যদি ভাঙো আৰু কেনেকৈ 25 5 পূৰণ 5, আকৌ 12 যদি ভাঙো কি হ'ব, 2 পূৰণ 2 পূৰণ 3, হ'ল? তো ইয়াতে চাব, প্ৰথমতে 5 কেইটা আছে, চাব 1 2 3টা, পাঁচ আছে আমাৰ কেইটা, পাঁচ আছে আমাৰ 3টা, 2 আছে, 2 কেইটা আছে, 1 2টা, 2 2টা আছে, 2 কেইটা আছে আমাৰ, 2টা আছে। গতিকে 5 আমাৰ 3টা আছে, 2 2টা আছে, ইয়াত যদি সুধিম শূন্য কেইটা আছে, শূন্য 2টা হ'ব, সদায় শূন্য মন কৰিব। 5 আৰু 2 পূৰণত শূন্য, কাৰণ 5 2 গুণ 10 হয়, 10টা শূন্য আহেনে, গতিকে যিটো মিনিমাম ভেল্যু সেইটোৱে সেইটা শূন্য থকা বুজি, আৰু 2 মিনিমাম আছে, কাৰণ 2 2টা আছে, গতিকে ইয়াত শূন্য 2টা থাকিব, 5 নাথাকে, 3টাৰ শূন্য নাথাকে, কিয় নাথাকে, 5 বেছি আছে না, মিনিমামটো ল'ব লাগে সদায়, ঠিক আছে? ঠিক তেনেকুৱা আৰু এটা উদাহৰণ দেখুৱাই আছোঁ আৰু। লগতে এটা কথা মন কৰিব, শূন্য ওলালে সদায় 5 আৰু 2 তাৰ মতে ওলাব, অৰ্থাৎ 5 2 গুণ শূন্য হয়, বেলেগটো শূন্য নহয়, হয়নে? সেইকাৰণে 5 আৰু 2 আমি ওলাই লগে, যিটো মিনিমাম থাকে সেইটা শূন্য থাকিব। মাৰ এটা উদাহৰণ দেখুৱাই আছোঁ আৰু, নেক্সট শ্লাইডত চাই থাকিব। আমাক যদি কয় 15 পূৰণ 4 পূৰণ 10, ইয়াতনো শূন্য কেইটা আছে, চেম আমি ইয়াক প্ৰাইম ফেক্টৰাইজেশ্যন কৰি দিম। 15টো ভাঙিলে কেনেকৈ হ'ব, 5 পূৰণ 3, আকৌ চাৰিটো হয় কেনেকুৱা, 2 পূৰণ 2, 10টো যদি ভাঙোঁ 2 পূৰণ 5, হ'ল? প্ৰথমতে চাবলৈ আমাৰ 5 কেইটা আছে, মানে আমাৰ ইয়াত কেইটা আছে, এই গোটেইখিনি, এইটো এটা 5 আছে, এইটো এটা 5 আছে, অৰ্থাৎ 2টা 5 আছে, আৰু 2 কেইটা আছে, 2 কেইটা আছে, এইটো এটা 2, এইটো এটা 2, আৰু এইটো এটা 2, 2 3টা আছে, হ'ল? গতিকে আমাৰ যদি কেইটা আছে, ইয়াত শূন্য 2টা হ'ব, কিয় হ'ব, কাৰণ 5 আমাৰ 2টা আছে, শূন্য কেইটা 5 আৰু 2য়ে ৰ'ল প্লে কৰিব, আৰু তাৰো ৰ'ল যাৰ হয় সেইটাই শূন্য থাকিব, ঠিক আছে? তো এইটো পদ্ধতি মই আৰু এটা দেখুৱাইছোঁ আৰু চাই থাকিব। কেতিয়াবা যদি আমাক দিয়ে 50 নাম্বাৰ অফ জিৰ'জ ওলোৱা, এতিয়া কেনেকৈ ওলাম, একো পাছেৰে পাছেৰে যদি 50 হৰণ কৰা যায় কিমান যাব, পাঁচেৰে 50ক 10 ভাগ, 10 ভাগ এই 10ক আকৌ 5ৰে হৰণ কৰি দিলে কেনেকুৱা যাব, এতিয়া 2ক যাব নি পাছে নাযায়, নহ'লে এই 10 আৰু 2টো প্লাছ কৰি দিলে কিমান হ'ব, এনচাৰ 12, পঞ্চাছ ফেক্টৰিয়েল আমাৰ মুঠ শূন্য হ'ব 12টা, ঠিক আছে? তেতিয়া যদি 100 ফেক্টৰিয়েলৈ দিয়ে
সেম প্রসেস পাঁচে হরণ করে করে যাই থাকবে যেতালেক পাঁচে হরণ করবে নোযা হয় যেটা যেটা পাব গোটে পাঁচ করলে এনসারটি পাই যাব এইটার উপর প্র্যাকটিস করে যাব হোমওয়ার্কের কারণে নিজে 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 করে চলে নিজে গম পাব ঠিক আছে। তো আজি ভিডিওতে এইখিন মানে নাম্বার জিরো আজাদ একটা হাত প্রদান করলো আশা করছো আজি ভিডিওতে চাই আপনাদের কিছু উপকৃত হব। নেক্সট ভিডিওত পুনের লগ পাম আজিলে এড়ছো ধন্যবাদ।